নমস্কাৰ অতিথিবৃন্দ, আপোনালোক সকলোকে পুনৰ এবাৰ স্বাগতম জনাইছোঁ পিডিয়াৰ নতুন এটি ভিডিঅ'লৈকে। আমি ডিছকাছ কৰি আছিলোঁ কিছুমান MCQ কুৱেশ্যন। আপুনি যদি CTET-ৰ কাৰণে প্ৰিপেৰেশ্যন কৰি আছে তেনেহ'লে এই ডিছকাশ্যনত অংশগ্ৰহণ কৰাটো মই ভাবোঁ আপোনাৰ কাৰণে খুবেই গুৰুত্বপূৰ্ণ। আজি আমি ডিছকাছ কৰিম বেছিকেলি ইনফেন্সি পিৰিয়ডৰ টোটেল 30 MCQ কুৱেশ্যনছ, যিবোৰ বেছিকেলি আপোনাৰ কাৰণে বহুতেই গুৰুত্বপূৰ্ণ। CTET-ত ইনফেন্সি পিৰিয়ডৰ পৰা বিভিন্ন প্ৰশ্ন সোধা আমি দেখিবলৈ পাওঁ, কিয়নো ইনফেন্সি পিৰিয়ডৰ সৈতে জিন পিয়াজৰ যি কগনিটিভ ডেভেলপমেণ্ট থিয়ৰী তাৰে প্ৰথম স্তৰ সেঞ্চুৰী মটৰ স্তৰ সম্পৰ্কিত হৈ আছে, আৰু এই স্তৰৰ বিভিন্ন কেৰেক্টাৰিষ্টিক্স সম্পৰ্কে CTET-ত সোধা আমি দেখিবলৈ পাওঁ। তো সেয়ে আপোনাৰ কাৰণে এই ভিডিঅ'টো খুবেই গুৰুত্বপূৰ্ণ। ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে নিশ্চয় চাব। যদি ভিডিঅ'টোৰ পৰা আপুনি কিবা শিকিবলৈ পায় তেনেহ'লে ভিডিঅ'টো লাইক কৰিব। যদি চেনেলটোলৈকে প্ৰথমবাৰ আহিছে তো চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু আপোনাৰ ফ্ৰেণ্ডছৰ সৈতে শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। তো বলক আমি সময় নষ্ট নকৰাকৈ আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। আজিৰ ভিডিঅ'ৰ প্ৰথম প্ৰশ্নটো হৈছে এ বেবি কেন হোল্ড large objects using the whole hand before learning to pick up tiny bits with fingers. ইয়াত কৈছে শিশুৱে সৰু মণি আঙুলিৰে তুলি লোৱাৰ আগতে ডাঙৰ বস্তু সম্পূৰ্ণ হাত ব্যৱহাৰ কৰি ধৰিব পাৰে। তো এই কনটেক্সটত আপোনাক এছাৰশ্যন আৰু ৰিজন দিয়া গৈছে। এছাৰশ্যনত কৈছে ডেভেলপমেণ্ট মুভছ ফ্ৰম জেনেৰেল টু স্পেচিফিক্স ৰিছপন্স, অৰ্থাৎ ইয়াত কৈছে যে আমাৰ যি বিকাশ প্ৰক্ৰিয়া এয়া সাধাৰণৰ পৰা বিশেষ প্ৰতিক্ৰিয়ালৈকে আগবাঢ়ি যায়। আৰু ইয়াৰ ৰিজনত কৈছে ফাইন মটৰ স্কিলছ ডেভেলপ বিফৰ গ্ৰছ মটৰ স্কিলছ। ইয়াত কৈছে যে আমাৰ যি সঞ্চালনমূলক ক্ষমতা তাৰে ফাইন মটৰ সূক্ষ্ম মটৰ স্কিলৰ ডেভেলপমেণ্ট প্ৰথমতে হয়, তাৰপিছতহে গ্ৰছ মটৰ স্কিল ডেভেলপমেণ্ট হয়। তো ইয়াত এছাৰশ্যন আৰু ৰিজন সম্পৰ্কে আপোনাৰ ৰায় কেনেকুৱা, কোনটো শুদ্ধ সেইটো আপুনি ক'ব লাগে। আমি যদি ভালদৰে লক্ষ্য কৰোঁ তেনেহ'লে এছাৰশ্যনটো শুদ্ধ, কাৰণ আমাৰ যি বিকাশ প্ৰক্ৰিয়া সেয়া জেনেৰেল টু স্পেচিফিক ৰিছপন্সলৈকে আগবাঢ়ি যায়, সাধাৰণৰ পৰা বিশেষলৈকে আগবাঢ়ি যায়, সেয়া আমি গম পাওঁ। কিন্তু ৰিজনত কৈছে ফাইন মটৰ ডেভেলপমেণ্ট আগতে হয়, কাৰ আগত? গ্ৰছ মটৰ আগত, কিন্তু এইটো অশুদ্ধ। আগতে আমাৰ গ্ৰছ মটৰ ডেভেলপমেণ্ট হয়, তাৰপিছতহে ফাইন মটৰৰ ডেভেলপমেণ্ট হয়, যাৰ কাৰণে ইয়াত আমি এছাৰশ্যনটো শুদ্ধ বুলি ক'ম কিন্তু ৰিজনটো ভুল বুলি ক'ম। আৰু ইয়াৰ শুদ্ধ উত্তৰটো অপশ্যন চি, এছাৰশ্যন ইজ ট্ৰু বাট ৰিজন ইজ ফলছ। দ্বিতীয় প্ৰশ্নত সুধিছে এন ইনফেণ্ট বিকামছ কাম হুৱেন এভাৰ দ্য মাদাৰ ৰেছপন্স কুইকলি টু ক্ৰাইম। ইয়াত কৈছে যে মাকে যদি এগৰাকী শিশুৰ কান্দনত তৎক্ষণাত সঁহাৰি দিয়ে তেতিয়া শিশুটি পটককৈ শান্ত হৈ যায়। তো এইটো কিয় হয় সেই কনটেক্সটত আপোনাক এছাৰশ্যন আৰু ৰিজন দিয়া গৈছে। এছাৰশ্যনত কৈছে ৰিছপন্সিভ কেয়াৰ গিভিং হেল্পছ ইনফেণ্টছ ডেভেলপমেণ্ট ট্ৰাষ্ট। ইয়াত কৈছে সঁহাৰি দিয়া যত্ন শিশুৰ মাজত বিশ্বাস গঢ়ি তোলে। আৰু ৰিজনত কৈছে একৰ্ডিং টু এৰিক এৰিকছন ইনফেন্সি ইজ দ্য ষ্টেজ অফ ট্ৰাষ্ট ভাৰ্চেছ মিছট্ৰাষ্ট। এৰিক এৰিকছনৰ মতে শৈশৱৰ স্তৰ হৈছে বিশ্বাস বনাম অবিশ্বাস। তো এই দুয়োটা এছাৰশ্যন আৰু ৰিজনত আপোনাৰ মতামত কেনেকুৱা, কোনটো শুদ্ধ সেইটো উলিয়াব লাগে। তো আপুনি যদি ভালকৈ লক্ষ্য কৰে এছাৰশ্যনত কৈছিলে ৰিছপন্সিভ কেয়াৰ গিভিং হেল্পছ ইনফেণ্টছ ডেভেলপমেণ্ট ট্ৰাষ্ট, অভিয়াছলি এইটো শুদ্ধ। যদি সঁহাৰি দিয়া যত্ন তেওঁলোকে লাভ কৰে তেওঁলোকে সেই সঁহাৰি দিয়া ব্যক্তিজনৰ প্ৰতি এক বিশ্বাস গঢ়ি তোলে। আৰু ইয়াৰে ৰিজনত কোৱা গৈছিলে যে এৰিক এৰিকছনৰ মতে শৈশৱৰ স্তৰটো হৈছে বিশ্বাস বনাম অবিশ্বাস। তো এইটোৱে শুদ্ধ। তো ইয়াত আমি যদি চাওঁ তেনেহ'লে এছাৰশ্যন আৰু ৰিজন দুয়োটাই শুদ্ধ, যাৰ কাৰণে ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ, বোথ এছাৰশ্যন এণ্ড ৰিজন আৰ ট্ৰু এণ্ড ৰিজন ইজ দ্য কাৰেক্ট এক্সপ্লেনেশ্যন অফ এছাৰশ্যন। 3 নম্বৰ প্ৰশ্নত সুধিছে এ বেবি বিগিনছ বেবিলিং আফটাৰ লিচনিং টু ফেমিলি কনভাৰচেশ্যন ৰেগুলাৰলি। ইয়াত কৈছে যে পৰিয়ালৰ কথা বতৰা শুনি শিশুৱে বেবিলিং আৰম্ভ কৰে। আৰু এই ক্ষেত্ৰত এছাৰশ্যন আৰু ৰিজন দিয়া গৈছে। এছাৰশ্যনত কৈছে ছ'চিয়েল ইণ্টাৰেকশ্যন ছাপৰ্টছ লেংগুৱেজ ডেভেলপমেণ্ট, যে সামাজিক পাৰস্পৰিক কথা বতৰাই ভাষাৰ বিকাশত সহায় কৰে। আৰু ৰিজনত কৈছে ইনফেণ্টছ লাৰ্ণ লেংগুৱেজ অনলি থ্ৰু ফৰ্মেল টিচিং, যে শিশুৱে কেৱল আনুষ্ঠানিক শিক্ষাৰ জৰিয়তেহে ভাষা শিকে। তো ইয়াৰ কোনটো শুদ্ধ? আপুনি যদি ভালকৈ এছাৰশ্যন আৰু ৰিজনটো এনালাইচিছ কৰে তেতিয়াহ'লে এছাৰশ্যনত ইয়াত কৈছিলে যে সামাজিক পাৰস্পৰিক কথা বতৰা কি কৰে, লেংগুৱেজ ডেভেলপমেণ্টত ছাপোৰ্ট কৰে। অভিয়াছলি এইটো শুদ্ধ, য'ত কথাৰ আদান প্ৰদান হ'ব তাতে শিশুৰ ভাষাৰ বিকাশ হ'ব। কিন্তু ইয়াৰ ৰিজনত যিটো কথা কৈছে যে শিশুসকল কেৱল আনুষ্ঠানিক শিক্ষাৰ জৰিয়তে ভাষা শিকে, এনেকুৱা নহয়। শিশুসকলৰ কাৰণে ভাষা শিকাৰ কাৰণে আনুষ্ঠানিক শিক্ষাৰ যে প্ৰয়োজন তেনেকুৱা নহয়, তেওঁলোকে অনানুষ্ঠানিক পৰিস্থিতিতো ভাষা শিকিব পাৰে আৰু তাৰে পৰা আটাইতকৈ বেছিকৈ শিকে। তো যাৰ কাৰণে আমি ৰিজনটো ভুল বুলি ক'ম। তো ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন চি, এছাৰশ্যন ইজ ট্ৰু বাট ৰিজন ইজ ফলছ। 4 নম্বৰ প্ৰশ্নত সুধিছে এ বেবি চাৰ্চেছ ফৰ এ টয় হিডেন আণ্ডাৰ এ ব্লেংকেট। শিশুৱে কম্বলৰ তলত লুকুৱাই ৰখা
খেলনা বা পুতলাক বিচাৰি ফুৰে। তো ইয়াৰ ওপৰত বেছ কৰি পিনে এটা এছাৰশ্যন আৰু ৰিজন দিয়া গৈছে। এছাৰশ্যনত কৈছে দ্য ইনফেণ্টছ হেজ ডেভেলপড অবজেক্ট পাৰ্মানেন্স, আৰু ইয়াৰে ৰিজনত কৈছে অবজেক্ট পাৰ্মানেন্স ডেভেলপ ডিউৰিং দি সেন্সৰি মটৰ ষ্টেজ। এছাৰশ্যনত সুধিছে যে শিশুৰ অবজেক্ট পাৰ্মানেন্স এয়া বিকশিত হৈছে বুলি কোৱা গৈছে, অৰ্থাৎ যিগৰাকী শিশুৱে ব্লেংকেটৰ তলত পুতলা বিচাৰি আছে, ডেট মিনছ তেওঁৰ অবজেক্ট পাৰ্মানেন্স এইটো কোৱালিটি ডেভেলপ হৈছে। আৰু তাৰে ৰিজনত কৈছে অবজেক্ট পাৰ্মানেন্স বেচিকেলি সেন্সৰি মটৰ ষ্টেজত ডেভেলপ হয় বা বিকাশ লাভ কৰে। তো ইয়াৰে কোনটো শুদ্ধ, এছাৰশ্যন শুদ্ধ নে ৰিজন শুদ্ধ? অবভিয়াছলি আমি যদি চাওঁ এগৰাকী শিশুৱে ব্লেংকেটৰ তলত কিবা এটা আছে বা পুতলা আছে বুলি তেওঁ যদি বিচাৰি আছে, ডেট মিনছ তেওঁৰ যি অবজেক্ট পাৰ্মানেন্স সেয়া ডেভেলপ হৈছে, যিটো বেচিকেলি জিন পিয়াজৰ থিয়ৰীৰ প্ৰথম ষ্টেজ সেন্সৰি মটৰ ষ্টেজ তাৰ লগত সম্পৰ্কিত হৈ আছে। আৰু ইয়াৰে ৰিজনত যিহেতু কৈছে অবজেক্ট পাৰ্মানেন্স সেন্সৰি মটৰ ষ্টেজত ডেভেলপ হয়, অবভিয়াছলি জিন পিয়াজৰ কগনিটিভ ডেভেলপমেণ্ট থিয়ৰী অনুসৰি যি সেন্সৰি মটৰ ষ্টেজ জন্মৰ পৰা 2 বছৰৰ এই সময়ছোৱাতে শিশুৰ এই অবজেক্ট পাৰ্মানেন্স এই কোৱালিটিটো ডেভেলপ হয়, যাৰ কাৰণে ইয়াৰে এছাৰশ্যন আৰু ৰিজন দুয়োটাই শুদ্ধ। গতিকে ইয়াৰে শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ, বোথ এছাৰশ্যন এণ্ড ৰিজন আৰ ট্ৰু এণ্ড ৰিজন ইজ দি কাৰেক্ট এক্সপ্লেনেশ্যন অফ এছাৰশ্যন। জিন পিয়াজৰ যি কগনিটিভ ডেভেলপমেণ্ট থিয়ৰী, এই থিয়ৰীৰ লগত সম্পৰ্কিত এইটো গুৰুত্বপূৰ্ণ প্ৰশ্ন যিটো 5 নম্বৰত আচলতে সোধা গৈছে। ইয়াত কৈছে এন ইনফেণ্ট শেক্স এ ৰেটল ৰিপিটেডলি টু হিয়াৰ ইটছ চাউণ্ড, যে শিশুৱে ৰেটল যিটো খেলাৰ বস্তু সেইটো বাৰে বাৰে জোকাৰি আছে, কিয়? কাৰণ ইয়াৰে পৰা জোকাৰিলে এটা চাউণ্ড প্ৰডিউচ হয়, সেইটো শুনাৰ কাৰণে। তো তাৰ ওপৰত বেছ কৰি পিনে এছাৰশ্যন আৰু ৰিজন দিয়া গৈছে, অকণমান বুজাৰ ট্ৰাই কৰিব। ইয়াত এছাৰশ্যনত কৈছে দ্য ইনফেণ্টছ ইজ লাৰ্ণিং থ্ৰু চাৰ্কুলাৰ ৰিয়েকশ্যনছ। ইয়াত কৈছে যে শিশুৱে চাৰ্কুলাৰ ৰিয়েকশ্যনৰ জৰিয়তে শিকি আছে, অৰ্থাৎ সেই শিশুটোৱে শিকি আছে। আৰু তাৰে ৰিজনত কৈছে ইনফেণ্টছ ৰিপিট একশ্যনছ ডেট প্ৰডিউচ ইণ্টাৰেষ্টিং ৰিজাল্টছ। ইয়াত কৈছে শিশুৱে আগ্ৰহজনক ফল দিয়া কাম পুনৰাবৃত্তি কৰি ভাল পায় বা পুনৰাবৃত্তি কৰে। তো ইয়াৰ কোনটো শুদ্ধ? যদি আপুনি ভালকৈ এনালাইচিছ কৰে, এগৰাকী শিশুৱে ৰেটল শ্বেক কৰা বা জোকাৰি দিয়াৰ আঁৰত যি চাউণ্ড প্ৰডিউচ হয় সেইটো শুনিব বিচাৰে, ডেট মিনছ তেওঁলোকে চাৰ্কুলাৰ ৰিয়েকশ্যনৰ জৰিয়তে মানে শিকিম, মানে এটা কাম বাৰে বাৰে কৰি থাকে, এইটো কোৱা হয় চাৰ্কুলাৰ ৰিয়েকশ্যন। তো তাৰ মানে ইয়াৰে যি এছাৰশ্যন সেইটো শুদ্ধ। ৰিজনত কৈছিলে ইনফেণ্টছ ৰিপিট একশ্যনছ ডেট প্ৰডিউচ ইণ্টাৰেষ্টিং ৰিজাল্টছ, যে শিশুৱে আগ্ৰহজনক ফল দিয়া কামবোৰ কৰি ভাল পায় বা পুনৰাবৃত্তি কৰি ভাল পায়, অভিয়াছলি এইটো শুদ্ধ। তো যাৰ কাৰণে আমি ক'ব পাৰোঁ যে ইয়াৰ এছাৰশ্যন আৰু ৰিজন দুয়োটাই শুদ্ধ। তো ইয়াৰ শুদ্ধ উত্তৰটো অপশ্যন এ, বোথ এছাৰশ্যন এণ্ড ৰিজন আৰ ট্ৰু এণ্ড ৰিজন ইজ দ্য কাৰেক্ট এক্সপ্লেনেশ্যন অফ এছাৰশ্যন। 6 নম্বৰ প্ৰশ্নটো খুবেই গুৰুত্বপূৰ্ণ, অকণমান ভালদৰে বুজা ট্ৰাই কৰিব। ইয়াত কৈছে পেৰেণ্টছ কম্পেয়াৰ দিয়াৰ চাইল্ডছ ৱাকিং এবিলিটি উইথ আদাৰ ইনফেণ্টছ অফ দ্য ছেম এজ। ইয়াত কৈছে যে অভিভাৱকসকলে নিজৰ শিশুৰ খোজ কঢ়াৰ যি ক্ষমতা সেইবোৰ আন শিশুৰ সৈতে তুলনা কৰে যিবোৰ শিশু ছেম এজৰ হয়। তো ইয়াৰ ওপৰত বেছ কৰি পিনে এছাৰশ্যন আৰু ৰিজন দিয়া গৈছে। ইয়াত এছাৰশ্যনত কৈছে চাচ কম্পেৰিজন মে ইগনোৰ ইণ্ডিভিজুৱেল ডেভেলপমেণ্টেল ডিফাৰেঞ্চেছ, যে এনে তুলনাই ব্যক্তিগত বিকাশৰ যি পাৰ্থক্য তাক উপেক্ষা কৰিব পাৰে। আৰু ৰিজনত কৈছে ডেভেলপমেণ্ট ইজ ইনফ্লুৱেঞ্চড বাই হেৰিডিটি এণ্ড এনভাইৰনমেণ্ট, যে ডেভেলপমেণ্ট বেচিকেলি বংশগতি আৰু পৰিৱেশৰ দ্বাৰা প্ৰভাৱিত হয়। তো ইয়াৰে কোনটো শুদ্ধ, এছাৰশ্যন শুদ্ধ নে ৰিজন শুদ্ধ নে দুয়োটাই শুদ্ধ নে কোনটো সেইটো উলিয়াব লাগে। আপুনি যদি ভালদৰে বুজি লয় তেনেহ'লে ইয়াত কি কৈছিলে যে অভিভাৱকসকলে নিজৰ শিশুৰ যি খোজ কঢ়াৰ ক্ষমতা কেতিয়াবা কেতিয়াবা বেলেগ ল'ৰা ছোৱালীৰ লগত তুলনা কৰে, যে তেওঁলোকে ছেম এজৰ, তেওঁলোকে বহুত আগতীয়াকৈ খোজ কাঢ়িব শিকিছে। তো বহুত সময়ত কম্পেয়াৰ কৰা আমি দেখিবলৈ পাওঁ যে আমাৰ ল'ৰাটো এতিয়ালৈকে শিকিবই পৰা নাই, খোজে কাঢ়িব নোৱাৰে, থিয় হ'বই নোৱাৰে। তো এনেকুৱা যে কম্পেৰিজন কৰে এইটোৱে আচলতে কি প্ৰকাশ কৰে? এছাৰশ্যনত কৈছিলে চাচ কম্পেৰিজন মে ইগনোৰ ইণ্ডিভিজুৱেল ডেভেলপমেণ্টেল ডিফাৰেঞ্চ, যে এনে তুলনাই ব্যক্তিগত পাৰ্থক্যক মানে উপেক্ষা কৰিব পাৰে, যে ইগনোৰ কৰাটো হ'ব পাৰে। অভিয়াছলি এনেকুৱা কৰিলে হয়তো আমি সেই শিশুটিৰ ইণ্ডিভিজুৱেল ডিফাৰেঞ্চক গুৰুত্ব দিয়া নাই বা অভিভাৱকজনে গুৰুত্ব দিয়া নাই বুলি ক'ব পাৰোঁ, কাৰণ প্ৰত্যেকজন শিশুৱে ইউনিক ৱেত শিকে আৰু ইউনিক যি ইণ্ডিভিজুৱেল ডিফাৰেঞ্চ সেইটো আমি দেখিবলৈ পাওঁ। তো যাৰ কাৰণে এনেকুৱা কৰিলে কথাটো সঠিক নহয়, কাৰণ প্ৰত্যেকজন শিশুৱে নিজৰ মেচুৰেশ্যন লেভেল অনুসৰিহে তেওঁলোকে খোজকাঢ়িব শিকে, দৌৰিব শিকে। তো এইটো কম্পেৰিজন সঠিক নহয়। তো যাৰ কাৰণে ইয়াৰে এছাৰশ্যনটো শুদ্ধ। ৰিজনত কৈছিলে ডেভেলপমেণ্ট ইজ ইনফ্লুৱেঞ্চড বাই হেৰিডিটি এণ্ড এনভাইৰনমেণ্ট, অভিয়াছলি ডেভেলপমেণ্ট বংশগতি আৰু পৰিৱেশৰ দ্বাৰাই প্ৰভাৱিত হয়, এইটো শুদ্ধ। কিন্তু ইয়াত যদি আপুনি ভালকৈ লক্ষ্য কৰে যিটো এছাৰশ্যন আৰু যিটো ৰিজন দুয়োটাই শুদ্ধ, কিন্তু দুয়োটাৰ মাজত ডাইৰেক্ট কানেকশ্যন নাই, ডাইৰেক্ট কানেকশ্যন আমি দেখিবলৈ নাপাওঁ, কাৰণ দুয়োটা বেলেগ বেলেগকৈ কোৱা গৈছে। তো যাৰ কাৰণে আমি ইয়াত ক'ব পাৰোঁ ইয়াৰ শুদ্ধ উত্তৰটো অপশ্যন বি, বোথ এছাৰশ্যন এণ্ড ৰিজন আৰ ট্ৰু বাট ৰিজন ইজ নট কাৰেক্ট এক্সপ্লেনেশ্যন অফ এছাৰশ্যন। অৰ্থাৎ এছাৰশ্যন আৰু ৰিজন দুয়োটাই শুদ্ধ, কিন্তু
ৰিজন যিটো সেইটো এছাৰশ্যনৰ কাৰণে প্ৰপাৰ এক্সপ্লেনেশ্যন নহয়। তো এইটোৱে হ'ব ইয়াৰে শুদ্ধ উত্তৰ। 7 নম্বৰ প্ৰশ্নটো শিশুৰ লেংগুৱেজ ডেভেলপমেণ্টৰ লগত জড়িত। ইয়াত কৈছে এন ইনফেণ্ট ট্ৰাইজ টু ইমিটেট চাউণ্ডছ স্পকেন বাই এডাল্ট। কৈছে শিশুৱে প্ৰাপ্তবয়স্কসকলৰ শব্দবোৰ অনুকৰণ কৰে। তো তাৰ ওপৰত বেছ কৰি পিনে এছাৰশ্যন আৰু ৰিজন দিয়া গৈছে। এছাৰশ্যনত কৈছে ইমিটেশ্যন ছাপৰ্টছ লেংগুৱেজ লাৰ্ণিং ইন ইনফেঞ্চি। কৈছে শৈশৱকালত অনুকৰণে শিশুৰ ভাষা শিক্ষণত সহায় কৰে। আৰু ইয়াৰে ৰিজনত কৈছে ইনফেণ্টছ লাৰ্ণ বেষ্ট ইন আইচলেশ্যন। ৰিজনত কৈছে শিশুৱে অকলশৰীয়াকৈ থকা অৱস্থাত আটাইতকৈ বেছিকৈ ভাষা শিকে। তো ইয়াৰে শুদ্ধ কোনটো, এছাৰশ্যন নে ৰিজন নে দুয়োটাই? আপুনি যদি ভালকৈ চায় যে শিশুৱে ডাঙৰৰ যি কথা বতৰা তাক অনুকৰণ কৰে, সঁচা কথা। আৰু এই অনুকৰণে শিশুৰ লেংগুৱেজ ডেভেলপমেণ্টত হেল্প কৰে, যে কোনটো শব্দ কেনেকৈ উচ্চাৰণ কৰিব লাগে, কোনটো শব্দ কেনেকুৱা জেষ্টাৰ ইউজ কৰি পিনে কয়। তো এইটো অনুকৰণ কৰে। ডেট মিনছ ইয়াৰে এছাৰশ্যনটো শুদ্ধ, ইনফেঞ্চি পিৰিয়ডত শিশুসকলে অনুকৰণ কৰে। কিন্তু ৰিজনত যিটো কৈছে যে শিশুসকলে যেতিয়া অকলে থাকে তেতিয়া আটাইতকৈ বেছিকৈ শিকে, এইটো ভুল। আমি জানো যে শিশুৱে যেতিয়া বেছিকৈ কথা পাতিব, তেনেকুৱা বাতাবৰণ পাব, তাতহে শিশুৰ লেংগুৱেজ ডেভেলপমেণ্ট বেছিকৈ হ'ব। অকলে থাকিলে শিশুৰ লেংগুৱেজ ডেভেলপমেণ্ট ইমান নহয়, কাৰণ কথা কোৱাৰ সুযোগ নাপালে শিশুৰ লেংগুৱেজ ডেভেলপমেণ্ট ভালকৈ নহয়। তো সেয়ে ইয়াৰে ৰিজনটো ভুল। তো আমি ক'ব পাৰোঁ যে ইয়াৰে এছাৰশ্যনটো শুদ্ধ কিন্তু ৰিজনটো ভুল, যাৰ কাৰণে ইয়াৰে শুদ্ধ উত্তৰটো বা অপশ্যন চি, এছাৰশ্যন ইজ ট্ৰু বাট ৰিজন ইজ ফলছ। 8 নম্বৰ প্ৰশ্নত সুধিছে এন ইনফেণ্ট ৰিপিটেডলি কিক টু মুভ এ হেঙিং টয় দিছ শ্ব'জ। ইয়াত কৈছে যে শিশুৱে ওলমি থকা পুতলা লৰাবলৈ বাৰে বাৰে লাঠি মাৰে বা কিক কৰে। তো এইটোৱে আচলতে কি প্ৰকাশ কৰে? গোল ডাইৰেক্টেড বিহেভিয়াৰ, এবষ্ট্ৰাক্ট ৰিজনিং, কনজাৰ্ভেশ্যন নে মৰেল জাজমেণ্ট? তো ইয়াৰে শুদ্ধ উত্তৰটো কোনটো হ'ব? তো ইয়াত যদি চাই যে পুতলা এটা ওলমাই ৰখা গৈছে আৰু সেইটোক বাৰে বাৰে কিক কৰি আছে, বাৰে বাৰে লাঠি মাৰি আছে, ডেট মিনছ সেইটোক কোৱা হয় গোল ডাইৰেক্টেড বিহেভিয়াৰ, যিটো বেচিকেলি চেঞ্চৰি মটৰ ষ্টেজত ডেভেলপ হয়, অৰ্থাৎ ইনফেঞ্চি পিৰিয়ডত ডেভেলপ হয়। তো ইয়াৰে শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ, গোল ডাইৰেক্টেড বিহেভিয়াৰ। 9 নম্বৰ প্ৰশ্নত কৈছে এন ইনফেণ্ট ট্ৰাইজ টু পুট এভৰি অবজেক্ট ইন টু দ্য মাউথ দিছ ইজ মেইনলি বিকজ। কৈছে যে শিশুৱে বেচিকেলি কি কৰে, সকলো বস্তু মুখত দিয়ে। তো এইটোৱে আচলতে কিয় কৰে বা কি কাৰণত এনেকুৱা হয়? ইনফেণ্টছ এক্সপ্ল'ৰ থ্ৰু চেন্সেছ, ইনফেণ্টছ ডিছলাইক অবজেক্টছ, ইনফেণ্ট ফেয়াৰ পিপুল, ইনফেণ্টছ ইমিটেড টিচাৰ্ছ। তো ইয়াৰ শুদ্ধ উত্তৰটো কোনটো হ'ব? তো যিহেতু এগৰাকী শিশুৱে যিকোনো বস্তু হাতত পোৱাৰ লগে লগে সেইটো মুখত দিয়ে, আৰু আমি জানো যে বেচিকেলি ইনফেঞ্চি পিৰিয়ডত শিশুসকলে কি কৰে, চেঞ্চৰি মটৰ যি বডি পাৰ্টছ, যি অৰ্গেনছ, সেইবোৰ ইউজ কৰি পিনে এই পৃথিৱীটোক এক্সপ্ল'ৰ কৰা আৰম্ভ কৰে। ডেট মিনছ শিশু এটিয়ে স্পৰ্শ কৰি জানিব বিচাৰে, শিশু এটিয়ে চাই পিনে বা চেন্স অৰ্গেনছ ইউজ কৰি পিনে তাক ভালকৈ জানিব বিচাৰে। তো ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ, ইনফেণ্টছ এক্সপ্ল'ৰ থ্ৰু চেন্স অৰ্গেনছ বা চেন্সেছ। ইন্দ্ৰিয়গত অভিজ্ঞতাৰ জৰিয়তে বেচিকেলি শিশুসকলে কি কৰে, এই বস্তুবোৰৰ বিষয়ে জানিব বিচাৰে, এই বস্তুবোৰৰ বিষয়ে এক্সপ্ল'ৰ কৰে। 10 নম্বৰ প্ৰশ্নটো সুধিছে জিন পিয়াছ থিয়ৰাইজড ডেট ইনফেণ্টছ প্ৰাইমাৰীলি লাৰ্ণ থ্ৰু হুইচ মেথড। ইয়াত কৈছে যে জিন পিয়াছৰ মতে শিশুৱে মূলতঃ কেনেকৈ শিকে বা কোনটো মেথডৰ জৰিয়তে শিকে? লজিকেল ৰিজনিং, অবজাৰ্ভেশ্যন অনলি, চেঞ্চৰি এক্সপিৰিয়েঞ্চেছ এণ্ড মটৰ এক্টিভিটিজ এণ্ড মেমৰাইজেশ্যন। তো ইয়াৰ শুদ্ধ উত্তৰ কোনটো হ'ব? আপুনি নিশ্চয় গমেই পায় যে ইনফেঞ্চি পিৰিয়ডত বেচিকেলি শিশুৱে কি কৰে, চেঞ্চৰি অৰ্গেনছ আৰু মটৰ স্কিল ইউজ কৰি পিনে এই ছাৰাউণ্ডিং এনভাইৰনমেণ্টক তেওঁলোকে এক্সপ্ল'ৰ কৰে। তো ডেট মিনছ ইয়াৰ শুদ্ধ উত্তৰটো হ'ব চেঞ্চৰি এক্সপিৰিয়েঞ্চেছ এণ্ড মটৰ এক্টিভিটিজ, অৰ্থাৎ ইন্দ্ৰিয়গত অভিজ্ঞতা আৰু শাৰীৰিক কাৰ্যকলাপৰ জৰিয়তে তেওঁলোকে এই পৃথিৱীখনক জানিব বিচাৰে আৰু তেনেকুৱাকৈ তেওঁলোকে শিকি ভাল পায়। তো ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন 3, চেঞ্চৰি এক্সপিৰিয়েঞ্চেছ এণ্ড মটৰ এক্টিভিটিজ। 11 নম্বৰ প্ৰশ্নত কৈছে এন ইনফেণ্ট কনচিষ্টেণ্টলি কাম ডাউন হোৱেন দিয়াৰ মাদাৰ ইজ প্ৰেজেণ্ট showing trust. According to Erik Erikson, this indicates successful development of which psychological stage? ইয়াত কৈছে এগৰাকী শিশুৱে মাতৃৰ উপস্থিতি গম পোৱাৰ লগে লগে শান্ত হৈ যায়, আৰু এইটোৱে আচলতে মাতৃৰ প্ৰতি যি বিশ্বাস সেইটো প্ৰকাশ কৰে বুলি ইয়াত কোৱা গৈছে। তো এইটো আচলতে এৰিক এৰিকছনৰ থিয়ৰী অনুসৰি কি বুলি কওঁ? অট'নমি, ইনিচিয়েটিভ, ট্ৰাষ্ট আৰু আইডেণ্টিটি। তো ইয়াৰ শুদ্ধ উত্তৰটো কোনটো হ'ব? অবভিয়াছলি আমি অলৰেডি পঢ়িছোঁৱে যে বেচিকেলি ইনফেঞ্চি পিৰিয়ডত এনেকুৱা চিটুৱেশ্যন মিনছ ট্ৰাষ্ট ভাৰ্চেছ মিছট্ৰাষ্ট। তো যিহেতু শিশু এটিয়ে মাকৰ উপস্থিতি হোৱাৰ লগে লগে তেওঁ শান্ত হৈ যায়, ডেট মিনছ মাকৰ প্ৰতি এক বিশ্বাস জন্মৰ কথা কোৱা গৈছে। তো ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন 3, ট্ৰাষ্ট, অৰ্থাৎ বিশ্বাসৰ কথা ইয়াত
কোৱা গৈছে। 12 নম্বৰ প্ৰশ্নটো খুবেই গুৰুত্বপূৰ্ণ। ইয়াত কৈছে এ 9-month old cries when a stranger approaches. What is this behavior indicative of? ইয়াত কৈছে এগৰাকী 9মহীয়া শিশুৱে অচিনাকি ব্যক্তি যদি কোলাত ল'ব বিচাৰে তেতিয়া কান্দে। তো এই এনেকুৱা আচৰণক আমি আচলতে কি বুলি কওঁ? তো শিশুৰ এনেকুৱা আচৰণক আমি কি বুলি কওঁ সেইটো আমি আপোনাক ধুনীয়াকৈ শিকাইছোঁ। ইয়াত মৰেল ৰিজনিং, ষ্ট্ৰেঞ্জাৰ এনজাইটি, লেংগুৱেজ ডিছঅৰ্ডাৰ আৰু কনজাৰ্ভেশ্যন বুলি অপশ্যনত দিছে। তো ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন 2 ষ্ট্ৰেঞ্জাৰ এনজাইটি। 13 নম্বৰ প্ৰশ্নত সুধিছে এ চাইল্ড ৰিপিটিং চাউণ্ডছ দে হিয়াৰ ফ্ৰম এডাল্টছ ইজ এ প্ৰচেছ ন'ন এজ। ইয়াত কৈছে শিশুৱে প্ৰাপ্তবয়স্কসকলৰ যি বাৰ্তালাপ সেইবোৰ শুনি তাক পুনৰাবৃত্তি কৰাৰ চেষ্টা কৰে, ৰিপিট কৰাৰ চেষ্টা কৰে। তো এই প্ৰচেছটোক আমি কি বুলি নামকৰণ কৰোঁ? এছিমিলেশ্যন, ইমিটেশ্যন, কনজাৰ্ভেশ্যন আৰু ৰিভাৰ্চিবিলিটি। অভিয়াছলি ইয়াৰ শুদ্ধ উত্তৰটো হৈছে ইমিটেশ্যন অৰ্থাৎ অনুকৰণ। শিশুৱে ডাঙৰৰ কথাবোৰ অনুকৰণ কৰি পিনে সেইটোক সেইধৰণে ক'ব ট্ৰাই কৰে। তো ইয়াক অনুকৰণ বুলি কোৱা হয়। 14 নম্বৰ প্ৰশ্নত কৈছে হুইচ অফ দি ফলোইং ইজ নট কনচিডাৰ্ড এ টিপিকেল কেৰেক্টাৰিষ্টিক অফ ইনফেন্সি। কৈছে তলত দিয়া কোনটো শৈশৱকালৰ সাধাৰণ বৈশিষ্ট্য নহয়? ৰিপিট গ্ৰোথ অভিয়াছলি এইটো হয়, ডিপেণ্ডেঞ্চ অন এডাল্ট এইটো হয়, এবষ্ট্ৰাক্ট থিংকিং আৰু ইম'চনেল এটাচমেণ্ট। তো এবষ্ট্ৰাক্ট থিংকিং যিটো সেইটো বেছিকেলি শৈশৱকালৰ সাধাৰণ বৈশিষ্ট্য নহয় বা শৈশৱকালত এই এবষ্ট্ৰাক্ট থিংকিং ডেভেলপ নহয়, কাৰণ আমি জিন পিয়াজৰ যি কগনিটিভ ডেভেলপমেণ্ট থিয়ৰী সেই থিয়ৰী মতে আমি গম পাওঁ যে বেছিকেলি যিটো ফৰ্মেল অপাৰেশ্যনেল ষ্টেজ যিটো বেছিকেলি এডলছেন্ট ষ্টেজতহে আৰম্ভ হয়, সেই ষ্টেজতহে এই এবষ্ট্ৰাক্ট থিংকিং ডেভেলপ হয়, ইনফেন্সি পিৰিয়ডত নহয়। যাৰ কাৰণে আমি ইনফেন্সি পিৰিয়ডৰ এইটোক সাধাৰণ বৈশিষ্ট্য বুলি ক'ব নোৱাৰোঁ। বাকী ইম'চনেল এটাচমেণ্টটো হয়, কাৰণ মাতৃৰ লগত বা যিখিনি ফেমিলি মেম্বাৰ তেওঁলোকৰ লগত ইম'চনেল এটাচমেণ্ট হোৱা দেখিবলৈ পোৱা যায়, কিন্তু এবষ্ট্ৰাক্ট থিংকিংটো ডেভেলপ নহয়। তো ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন 3 এবষ্ট্ৰাক্ট থিংকিং যিটো ইনফেন্সি পিৰিয়ডৰ লগত জড়িত নহয়। 15 নম্বৰ প্ৰশ্নত সুধিছে দ্য টাৰ্ম সেন্সৰি মটৰ ইন পিয়াজেট থিয়ৰী ইমপ্লাইজ ডেট ইনফেণ্টছ লাৰ্ণ প্ৰাইমাৰীলি থ্ৰু হুইচ মডেলিটিজ। ইয়াত কৈছে যে পিয়াজৰ থিয়ৰী যি সেন্সৰি মটৰ এই শব্দটোৰ আচলতে অৰ্থ কি বা প্ৰাইমাৰীলি থ্ৰু হুইচ মডেলিটিজ, তলত দিয়া কোনটো ধৰণে শিশুৱে শিকে বুলি এই ষ্টেজটোত কোৱা যায়? ইউজিং চিম্বলছ ইফেক্টিভলি, চেন্সেছ এণ্ড একশ্যনছ, এবষ্ট্ৰাক্ট থিংকিং, ডিপেণ্ডেঞ্চ অন টেক্সট বুকছ। তো ইয়াৰ শুদ্ধ উত্তৰটো কোনটো হ'ব? তো ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন 2 চেন্সেছ এণ্ড একশ্যনছ। তো সেন্সৰি মটৰৰ যি আচল অৰ্থ সেইটো বেলেগ এখন হয়, চেন্সেছ এণ্ড একশ্যনছৰ যি মানে ইণ্টাৰেকশ্যন অৰ্থাৎ ইন্দ্ৰিয় আৰু কাৰ্যকলাপৰ যি ইণ্টাৰেকশ্যন তাকে বুজোৱা হয়। 16 নম্বৰ প্ৰশ্নটো খুবেই গুৰুত্বপূৰ্ণ, অকণমান ভালকৈ বুজা ট্ৰাই কৰিব। ইয়াত কৈছে ইনফেণ্টছ ইন দ্য সেন্সৰি মটৰ ষ্টেজ লাৰ্ণ মেইনলি থ্ৰু সেন্সৰি এক্সপিৰিয়েঞ্চেছ এণ্ড মটৰ এক্টিভিটিজ। ইয়াত কৈছে সেন্সৰি মটৰ ষ্টেজৰ শিশুসকলে মূলতঃ ইন্দ্ৰিয় আৰু শাৰীৰিক কাৰ্যকলাপৰ জৰিয়তে শিকে, আৰু ইয়াৰ ৰিজনত কৈছে দে আৰ কেপেবল অফ হাইপথেটিকেল এণ্ড এবষ্ট্ৰাক্ট ৰিজনিং, যে তেওঁলোক বিমূৰ্ত আৰু কাল্পনিক যুক্তি কৰিব পৰাকৈ সমৰ্থবান। তো ইয়াৰ শুদ্ধ উত্তৰটো কোনটো? অভিয়াছলি আপুনি যদি ভালকৈ লক্ষ্য কৰে এছেশ্যনটো শুদ্ধ, কাৰণ সেন্সৰি মটৰ ষ্টেজত শিশুসকলে বেছিকেলি ইন্দ্ৰিয় আৰু শাৰীৰিক কাৰ্যকলাপৰ জৰিয়তে শিকে, আৰু ইয়াৰে যি ৰিজন এই ৰিজনটো ফুল, বিকজ এইটো ষ্টেজত শিশুসকলে হাইপথেটিকেল থিংকিং বা এবষ্ট্ৰাক্ট ৰিজনিং কৰিবলৈ সমৰ্থবান নহয়। তো এইটো বেছিকেলি ফৰ্মেল অপাৰেশ্যনেল ষ্টেজতহে ডেভেলপ হয়। তো ইয়াৰ শুদ্ধ উত্তৰটো হ'ব এছেশ্যনটো শুদ্ধ কিন্তু ৰিজনটো ফুল। তো ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন চি এছেশ্যন ইজ ট্ৰু বাট ৰিজন ইজ ফলছ। 17 নম্বৰ প্ৰশ্নটো খুবেই গুৰুত্বপূৰ্ণ, এইটো বেছিকেলি জিন পিয়াজৰ যি সেন্সৰি মটৰ ষ্টেজ তাৰ লগত জড়িত হৈ আছে। ইয়াত কৈছে এ মাদাৰ হাইডছ এ বল বিহাইণ্ড এ কাৰ্টেন, হাৰ 5 months old baby behaves as if the ball no longer exists. According to Piaz, the child has not yet developed. ইয়াত কৈছে যে এগৰাকী মাকে এটি বল পৰ্দাৰ আঁৰত লুকুৱাই দিলে শিশুৱে ভাবে যে বলটো আৰু এই পৃথিৱীত নাই। তো এই যি চিন্তা শিশুৰ যি আচৰণ যে বলটো আৰু নাই, এইটো আচৰণ পিয়াজৰ মতে আচলতে কি হয় আৰু শিশুৰ কোনটো কোৱালিটি এতিয়ালৈকে ডেভেলপ হোৱা নাই বুলি ইয়াত কোৱা গৈছে? চেৰিয়েশ্যন, ক্লাছিফিকেশ্যন, অবজেক্ট পাৰ্মানেন্স আৰু চিম্বলিক থিংকিং। তো ইয়াৰ শুদ্ধ উত্তৰটো কোনটো হ'ব? তো ইয়াৰে শুদ্ধ উত্তৰটো হ'ব অপশ্যন চি অবজেক্ট পাৰ্মানেন্স। তো এনেকুৱা বেছিকেলি সেন্সৰি মটৰ ষ্টেজত হয় যে শিশুৰ চকুৰ আগৰ পৰা কিবা এটা বস্তু যদি আমি লুকুৱাই দিওঁ তেনেহ'লে শিশুৱে ভাবে যে সেইটো বস্তু আৰু এই পৃথিৱীত নাই বা এক্সিষ্ট নকৰে। তো এইটো আচলতে আউট অফ চাইট আউট অফ মাইণ্ড সেইটোৰ লগত লিংক আপ হৈ আছে। তো ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন চি অবজেক্ট পাৰ্মানেন্স। 18 নম্বৰ প্ৰশ্নত কৈছে এ ডে কেয়াৰ টিচাৰ প্ৰভাইডছ ইনফেণ্টছ উইথ কালাৰফুল অবজেক্ট ডেট মেক চাউণ্ডছ when touched. The
টিচাৰ ইজ মেইনলি ছাপৰ্টিং। ইয়াত কৈছে যে এগৰাকী ডে কেয়াৰ টিচাৰ, এগৰাকী শিক্ষকে কি কৰে, এগৰাকী শিশুক কালাৰফুল কিছুমান বস্তু আৰু কিছুমান চাউণ্ড প্ৰডিউচ কৰা বস্তু দিয়ে, যিবোৰক টাচ কৰিলে কিছুমান চাউণ্ড প্ৰডিউচ হয়। তো এইটো দি পিনে বা এনেকুৱা বস্তু দি পিনে শিক্ষকজনে আচলতে কিহত ছাপৰ্ট কৰি আছে? মৰেল ডেভেলপমেণ্টৰ ক্ষেত্ৰত, চেঞ্চৰি মটৰ এক্সপ্লনেশ্যনত, এবষ্ট্ৰাক্ট ৰিজনিং আৰু ফৰ্মেল অপাৰেশ্যনেল থিংকিং। তো ইয়াৰ শুদ্ধটো কোনটো হ'ব? অভিয়াছলি এগৰাকী শিক্ষকে যদি কোনো এগৰাকী শিশুক এনেকুৱা কালাৰফুল বস্তু বা চাউণ্ড প্ৰডিউচ কৰা তেনেকুৱা বস্তু দি আছে, ডেট মিনছ শিশুৰ যি চেঞ্চৰি অৰ্গেনছ সেইবোৰক ইউজ কৰাৰ ট্ৰাই কৰি আছে বা সেইবোৰৰ ট্ৰেইনিং দিয়াৰ চেষ্টা কৰি আছে। তো ইয়াৰ শুদ্ধটো হ'ব অপশ্যন বি, চেঞ্চৰি মটৰ এক্সপ্লৰেশ্যন। 19 নম্বৰ প্ৰশ্নত কৈছে হুইচ অফ দি ফলোইং এক্টিভিটিজ ইজ মষ্ট সুইটেবল ফৰ চিলড্ৰেন ইন দ্য চেঞ্চৰি মটৰ ষ্টেজ। কৈছে চেঞ্চৰি মটৰ স্তৰৰ বাবে উপযুক্ত কাৰ্যকলাপ কোনটো? তলত 4টা অপশ্যন দিছে। অপশ্যন 1ত কৈছে সলভিং এলজেব্ৰিক ইকুৱেশ্যন, অপশ্যন বিত কৈছে গ্ৰুপ ডিবেট অন ছ'চিয়েল ইছ্যুজ, অপশ্যন চিত কৈছে প্লেয়িং উইথ টেক্সচাৰ্ড ব্লকছ এণ্ড ৰিপেলছ, আৰু অপশ্যন ডিত কৈছে ৰাইটিং এনালাইটিকেল এছে। তো ইয়াৰ শুদ্ধটো কোনটো হ'ব? বেচিকেলি চেঞ্চৰি মটৰ ষ্টুডেণ্টক যদি আমি ছাপৰ্ট কৰিব যাওঁ, তেওঁলোকৰ কাৰণে এনেকুৱা কিছুমান এক্টিভিটিজ ডিজাইন কৰিব লাগিব যাতে শিশুসকলে স্পৰ্শ কৰি পিনে বা কাণেৰে শুনি পিনে চাই পিনে তাৰে পৰা বিভিন্ন জ্ঞান অভিজ্ঞতা আহৰণ কৰিব পাৰিম। তো ইয়াৰ শুদ্ধটো হ'ব অপশ্যন চি, প্লেয়িং উইথ টেক্সচাৰ্ড ব্লকছ এণ্ড ৰিপেলছ। 20 নম্বৰ প্ৰশ্নত কৈছে এ 1 year old child uses a stick to pull a toy closer. This behavior reflects. ইয়াত কৈছে যে এগৰাকী এবছৰীয়া শিশুৱে লাঠিৰে খেলৰ বস্তু নিজৰ ওচৰলৈ টানি আনিব ট্ৰাই কৰে। তো এইটো কেনেকুৱা ধৰণৰ আচৰণ? গ'ল ডাইৰেক্টেড বিহেভিয়াৰ, ইগোচেন্ট্ৰিজিম, হাইপথেটিকেল ৰিজনিং আৰু কনজাৰ্ভেশ্যন এবিলিটি। অভিয়াছলি যদি কোনো এটা বস্তুক টাৰ্গেট কৰি পিনে শিশুৱে কিবা এটা এক্টিভিটিজ কৰি আছে, কিবা এটা কাম সম্পাদন কৰি আছে, ডেট মিনছ তাক কোৱা হয় গ'ল ডাইৰেক্টেড বিহেভিয়াৰ। বেচিকেলি চেঞ্চৰি মটৰ ষ্টেজৰ এটা বহুত গুৰুত্বপূৰ্ণ কোৱালিটি। তো ইয়াৰ শুদ্ধটো অপশ্যন এ, গ'ল ডাইৰেক্টেড বিহেভিয়াৰ। 21 নম্বৰ প্ৰশ্নত কৈছে বেচিকেলি এছাৰশ্যন আৰু ৰিজন দিয়া গৈছে। এছাৰশ্যনত কৈছে অবজেক্ট পাৰ্মানেন্স ডেভেলপছ গ্ৰেজুৱেলি ডিউৰিং ইনফেঞ্চি। ইয়াত কৈছে যে শৈশৱকালত অবজেক্ট পাৰ্মানেন্স এই কোৱালিটিটো লাহে লাহে ডেভেলপ হয়। ইয়াৰে ৰিজনত কৈছে ইনফেণ্টছ ইনিচিয়েলি বিলিভ ডেট অবজেক্টছ চিজ টু এক্সিষ্ট হুৱেন আউট অফ চাইট। কৈছে যে অবজেক্ট পাৰ্মানেন্স হৈছে বেচিকেলি কোনো এটা বস্তু আমাৰ চকুৰ পৰা আঁতৰাই ল'লেও সেই বস্তুটোৰ যে অস্তিত্ব আছে তাক বুজায়। তো ইয়াৰে শুদ্ধ উত্তৰটো কোনটো হ'ব? এছাৰশ্যন নে ৰিজন নে দুয়োটাই? তো আমি যদি চাওঁ অবজেক্ট পাৰ্মানেন্স বেচিকেলি শৈশৱকালত লাহে লাহে বিকাশ লাভ কৰে, অভিয়াছলি এইটো শুদ্ধ। আৰু শিশুৱে প্ৰথম অৱস্থাত ভাবে যে তেওঁলোকে এইটো কথা বিশ্বাস কৰে যে কোনো এটা বস্তু চকুৰ আগত যদি নাই তথাপি সেই বস্তুটোৰ অস্তিত্ব আছে, এইটো শুদ্ধ। তো যাৰ কাৰণে ইয়াত এছাৰশ্যন আৰু ৰিজন দুয়োটাই শুদ্ধ। আমি ইয়াক ক'ব পাৰোঁ যে অপশ্যন এ, both assertion and reason are true and reason is the correct explanation of assertion. তো এইটো হ'ব ইয়াৰে শুদ্ধ উত্তৰ। 22 নম্বৰ প্ৰশ্নত কৈছে an early childhood care and education teacher wants to promote cognitive growth in infants according to Piaget theory. Which strategy should she use? কৈছে যে এগৰাকী আৰ্লি চাইল্ডহুড কেয়াৰ এণ্ড এডুকেশ্যনৰ টিচাৰ হিচাপে শিশুৰ যি কগনিটিভ গ্ৰ'থ সেইটো ডেভেলপ কৰিব বিচাৰি আছে পিয়াজৰ থিয়ৰী অনুসৰি। গতিকে পিয়াজৰ থিয়ৰী অনুসৰি শিশুৰ কগনিটিভ ডেভেলপমেণ্ট বিকাশ সাধন কৰিবলৈ কেনেকুৱা ধৰণৰ এক্টিভিটিজ ডিজাইন কৰিব বা কোনবোৰ এক্টিভিটিজত পাৰ্টিচিপেট কৰিবলৈ উৎসাহ দিব? গিভিং লং লেকচাৰ্ছ, এনকাৰেজিং চেঞ্চৰি এক্সপ্লনেশ্যন থ্ৰু প্লে মেটেৰিয়েলছ, ফ'কাছিং অনলি অন মেমৰাইজেশ্যন, টিচিং কমপ্লেক্স মেথমেটিকেল কনচেপ্টছ। তো ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি, এনকাৰেজিং চেঞ্চৰি এক্সপ্লেনেশ্যন থ্ৰু প্লে মেটেৰিয়েলছ, যে খেলনাৰ জৰিয়তে বা পুতলাৰ জৰিয়তে ইন্দ্ৰিয়গত অনুসন্ধানত উৎসাহ দিবলৈ চেষ্টা কৰি। 23 নম্বৰ প্ৰশ্নত কৈছে এ 10-month-old child crawls to another room when hearing the mother's voice. The behavior indicates. ইয়াত কৈছে যে 10 মাহীয়া শিশুৱে মাকৰ মাত শুনি অন্য কোঠালিৰ ফালে লাহে লাহে আগবাঢ়ি যায়। তো এইটো আচলতে কেনেধৰণৰ আচৰণ? চিম্বলিক ৰিজনিং, গোল ডাইৰেক্টেড কোঅৰ্ডিনেশ্যন, মৰেল জাজমেণ্ট আৰু কনজাৰ্ভেশ্যন এবিলিটি। অভিয়াছলি এগৰাকী শিশুৱে মাকৰ কথা শুনি পিনে সেইফালে যদি গতি কৰে, ডেট মিনছ তেওঁ এটা টাৰ্গেট কৰি পিনে গতি কৰি আছে, যাক আমি গোল ডাইৰেক্টেড বিহেভিয়াৰ বুলি কওঁ। তো ইয়াৰ শুদ্ধ উত্তৰটো অপশ্যন বি, গোল ডাইৰেক্টেড কোঅৰ্ডিনেশ্যন। 24 নম্বৰ প্ৰশ্নত কৈছে এ 1.5 years old child mentally imagines opening a box before actually doing it. This shows the beginning of. ইয়াত কৈছে যে এগৰাকী 1.5 বছৰীয়া শিশুৱে বাকচ খোলাৰ আগতে বাকচ খোলাৰ পিছত কেনেকুৱা চিটুৱেশ্যন হ'ব তাক কল্পনা কৰে, বা বাকচটো কেনেকৈ খুলিব লাগে তাক কল্পনা কৰে। তো এইটো আচলতে কোনটো এৰিয়াৰ বিগিনিং বুলি ক'ব পাৰোঁ বা কোনটো কোৱালিটিৰ আৰম্ভণি বুলি ক'ব পাৰোঁ?
সিম্বলিক ৰিপ্ৰেজেণ্টেশ্যন, কনজাৰ্ভেশ্যন, হাইপথেটিকেল ৰিজনিং নে মৰেল ডেভেলপমেণ্ট। তো ইয়াৰে শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ, চিম্বলিক ৰিপ্ৰেজেণ্টেশ্যন। আপুনি যেতিয়া লাইক প্ৰি অপাৰেশ্যনেল ষ্টেজ পঢ়িব বা সেই বিষয়ে জানিব, তাতে চিম্বলিক থটৰ বিষয়ে পোৱা গৈছে যে শিশুৱে কিবা এটা কাৰ্য সম্পাদন কৰাৰ আগতে সেই কাৰ্যটো সম্পাদন কৰাৰ কিছুমান কথা অলৰেডি ভাবে বা এবাৰ মানে মনতে চিন্তা কৰে। তো ইয়াকে কোৱা হয় চিম্বলিক ৰিপ্ৰেজেণ্টেশ্যন, যে এটা বস্তু খোলাৰ পিছত কেনেকুৱা চিটুৱেশ্যন হ'ব বা কেনেকৈ খুলিব লাগিব সেই কথাটো ভাবে, তাকে কোৱা হয় চিম্বলিক ৰিপ্ৰেজেণ্টেশ্যন। 25 নম্বৰ প্ৰশ্নটোত এছাৰশ্যন আৰু ৰিজন দিয়া গৈছে। এছাৰশ্যনত কৈছে ৰিপিটেশ্যন অফ এনজয়েবল একশ্যনছ ইজ কমন ডিউৰিং ইনফেঞ্চি। ইয়াত কৈছে যে বেচিকেলি শিশুসকলে আনন্দদায়ক কামবোৰ পুনৰাবৃত্তি কৰা আমি দেখিবলৈ পোৱা যাওঁ এই শৈশৱকালত। ৰিজনত কৈছে ইনফেণ্টছ লাৰ্ণ থ্ৰু এক্সপেৰিমেণ্টেশ্যন উইথ দিয়াৰ এনভাইৰনমেণ্ট, যে কৈছে যে শিশুসকলে বেচিকেলি কি কৰে, নিজৰ এনভাইৰনমেণ্টৰ লগত বিভিন্ন এক্সপেৰিমেণ্ট কৰি পিনে শিকে। তো ইয়াৰ শুদ্ধ উত্তৰটো কোনটো হ'ব? অবভিয়াছলি এই দুয়োটাই শুদ্ধ, যাৰ কাৰণে আমি ক'ম both assertion and reason are true and reason is the correct explanation of assertion. 26 নম্বৰ প্ৰশ্নত সুধিছে a child experiments with different ways to stock blocks and notices which method works best. This reflects, ইয়াত কৈছে যে এগৰাকী শিশুৱে ব্লক সাজিবলৈ বিভিন্ন পদ্ধতি ব্যৱহাৰ কৰি পিনে লাইক সেই ব্লকছটো বনাব চেষ্টা কৰে। তো চেষ্টা কৰি পিনে এইটো নটিচ কৰে যে আচলতে কোনটো পদ্ধতি আটাইতকৈ বেষ্ট। তো এইটোৱে আচলতে কি প্ৰকাশ কৰে? ট্ৰায়েল এণ্ড এৰৰ এক্সপ্লনেশ্যন, মৰেল ৰিজনিং, ফৰ্মেল অপাৰেশ্যনেল থিংকিং এণ্ড ইগোচেন্ট্ৰিজিম। অবভিয়াছলি এইটো কোৱা হ'ব ট্ৰায়েল এণ্ড এৰৰ এক্সপ্লনেশ্যন। বিভিন্ন পদ্ধতি ব্যৱহাৰ কৰি পিনে সিহঁতে এইটো বুজিব ট্ৰাই কৰি আছে যে আচলতে কোনটো মেথডে বেষ্ট ৱেত আমি ব্লকটো সজাত হেল্প কৰে তাকে বুজিব ট্ৰাই কৰি আছে। তো ইয়াকে কোৱা হয় ট্ৰায়েল এণ্ড এৰৰ এক্সপ্লৰেশ্যন। 27 নম্বৰ প্ৰশ্নটো বেচিকেলি এছাৰশ্যন আৰু ৰিজনৰ লগত জড়িত। ইয়াত কৈছে ইনফেণ্টছ গ্ৰেজুৱেলি আণ্ডাৰষ্টেণ্ড ডেট অবজেক্টছ কণ্টিনিউ টু এক্সিষ্ট ইভেন ৱেন আনচিন। ইয়াত কৈছে যে শিশুসকলে লাহে লাহে বুজিব পৰা হয় যে চকুৰ আগত কোনো এটা বস্তু নাথাকিলেও বা চকুৰ আগৰ পৰা আঁতৰাই ল'লেও সেই বস্তুটো এই পৃথিৱীত থাকে বা এক্সিষ্ট কৰে, বিদ্যমান হৈ থাকে। আৰু ইয়াৰ ৰিজনত কৈছে চেঞ্চৰি মটৰ ডেভেলপমেণ্ট ইনক্লুডছ মেণ্টেল ৰিপ্ৰেজেণ্টেশ্যন, যে চেঞ্চৰি মটৰ ষ্টেজৰ যি ডেভেলপমেণ্ট তাতে মানসিক উপস্থাপন সন্নিৱিষ্ট হৈ থাকে। তো অবভিয়াছলি ইয়াৰে দুয়োটাই শুদ্ধ, যাৰ কাৰণে আমি ক'ব পাৰোঁ যে both assertion and reason are true and reason is the correct explanation of assertion. ইয়াৰে 28 নম্বৰ প্ৰশ্নত কৈছে an infant repeatedly drops food from the high chair just to observe what happens. This behavior mainly reflects, ইয়াত কৈছে যে এগৰাকী শিশুৱে উচ্চ স্থানৰ পৰা কিছুমান খাদ্য তলফালে দলিয়াই পেলাই আছে কেৱল এইটো চোৱাৰ কাৰণে যে সেই খাদ্যবোৰৰ লগত কি হয়। তো এইটো অবজাৰ্ভ কৰাৰ কাৰণে এইটো কৰি আছে। তো এনেকুৱা আচৰণক আমি কি বুলি ক'ম? কিউৰিঅচিটি এণ্ড এক্সপেৰিমেণ্টেশ্যন, মৰেল কনফিউজন, লেংগুৱেজ ডেভেলপমেণ্ট, চিম্বলিক প্লে। তো ইয়াৰ শুদ্ধ উত্তৰটো কোনটো হ'ব? তো শিশুটিয়ে যদি এনেকুৱা কৰি আছে ডেট মিনছ শিশুটিয়ে পৰীক্ষা কৰি আছে, অবজাৰ্ভ কৰি আছে যে কি হয়, মানে জানিব ইচ্ছা কৰিছে, যাক কোৱা হয় কিউৰিঅচিটি। আৰু এক্সপেৰিমেণ্ট মিনছ পৰীক্ষা নিৰীক্ষা কৰে যে আচলতে বস্তু এটা দলিয়াই তলফালে পেলাই দিলে কেনেকুৱাকৈ পঢ়ে, কেনেকুৱাকৈ ইয়াৰ লগত কি কি হয় তাক চেষ্টা কৰি আছে বুজিবলৈ। তো ইয়াকে কোৱা হয় কিউৰিঅচিটি এণ্ড এক্সপেৰিমেণ্টেশ্যন। তো ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ। 29 নম্বৰ প্ৰশ্নত সুধিছে এ টিচাৰ গিভছ ইনফেণ্টছ টয় অফ ডিফাৰেণ্ট টেক্সাৰ্ছ, কালাৰ্ছ এণ্ড চাউণ্ডছ। দ্য প্ৰাইমাৰী পাৰ্পাছ ইজ টু ইনহেঞ্চ। ইয়াত কৈছে যে এগৰাকী শিক্ষকে বিভিন্ন টেক্সাৰ, কালাৰ আৰু চাউণ্ড থকা খেলনা শিশুক দিয়ে। তো এইটো দিয়াৰ মেইন উদ্দেশ্য কি হ'ব পাৰে? চেঞ্চৰি মটৰ লাৰ্ণিং, ফৰ্মেল লজিক, মেথমেটিকেল ৰিজনিং, মৰেল জাজমেণ্ট। তো অবভিয়াছলি এনেকুৱা কোনো টেক্সাৰ, কালাৰ নতুবা চাউণ্ড প্ৰডিউচ কৰা যদি কোনো খেলনা বা পুতলা শিশুসকলক দিয়া হৈ আছে, ডেট মিনছ শিশুৰ যি চেঞ্চৰি মটৰ স্কিল, যি লাৰ্ণিং তাক ইম্প্ৰুভ কৰাৰ কাৰণে চেষ্টা কৰি থকা হৈছে। তো ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ, চেঞ্চৰি মটৰ লাৰ্ণিং। আৰু এইটো ভিডিঅ'ৰ শেষ কুৱেশ্যনটো হৈছে হুইচ অফ দি ফলোয়িং ডেভেলপছ লাষ্ট ডিউৰিং দি চেঞ্চৰি মটৰ ষ্টেজ। তো ইয়াত কৈছে তলত দিয়া কোনটো কোৱালিটি আচলতে চেঞ্চৰি মটৰ স্তৰৰ একেবাৰে শেষত ডেভেলপ হয়? ৰিফ্লেক্স একশ্যনছ, সাৰ্কুলাৰ ৰিয়েকশ্যনছ, অবজেক্ট পাৰ্মানেন্স আৰু চিম্বলিক থট। তো ইয়াৰে শুদ্ধ উত্তৰটো হ'ব অপশ্যন ডি, চিম্বলিক থট। কিয়নো চিম্বলিক থট বেচিকেলি প্ৰি অপাৰেশ্যনেল ষ্টেজতহে ডেভেলপ হয়। তো চেঞ্চৰি মটৰ ষ্টেজৰ একেবাৰে শেষৰ ফালে এইটোৰ আৰম্ভণিহে হয়। তো এইটো আচলতে আটাইতকৈ দেৰিকৈ ডেভেলপ হয়। তো ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন ডি, চিম্বলিক থট। তো আশা কৰোঁ আপুনি এই গোটেইকেইটা প্ৰশ্নৰ
যি অবজেক্টিভ সেইখিনি বুজি পাইছে, কুৱেশ্যনৰ পেটাৰ্ণবোৰ কেনেকুৱাকৈ সোধা হয় বুজি পাইছে, এইবোৰৰ এনচাৰ উইথ এক্সপ্লেনেশ্যন বহুত ধুনীয়াকৈ বুজি পাইছে। যদি ভিডিঅ'টো আপোনাৰ কাৰণে বহুত হেল্পফুল বুলি আপুনি ভাবে তেনেহ'লে ভিডিঅ'টো লাইক কৰিবলৈ নাপাহৰিব। যদি আপুনি এইটো চেনেলটোলৈকে প্ৰথমবাৰ আহিছে তো চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব এনেকুৱা ৰেগুলাৰ ভিডিঅ' পোৱাৰ কাৰণে। আৰু আপোনাৰ ফ্ৰেণ্ডছেও যদি CTET-ৰ কাৰণে প্ৰিপাৰেশ্যন কৰি আছে তেনেহ'লে তেওঁৰ লগতো শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। তো বন্ধু বান্ধৱীসকল, আজিৰ কাৰণে এইখিনিয়ে, নিশ্চয় পৰৱৰ্তী ভিডিঅ'ত আপোনাক লগ পাম। আজিলৈ এৰিছোঁ, ধন্যবাদ।